মিনাক্ষী ৰান্ধনীশাললৈ স্বাগতম জনাইছোঁ। আজি মই কাজি নেমুৰ আচাৰ আনিছোঁ, এইটো আপোনালোকে বহুতেই অনুৰোধ কৰিছে। আগতে মই দিছিলোঁ ৰেচিপি, এই নেমু টেঙা আচাৰৰ ৰেচিপি, আজি মই আকৌ দিছোঁ। মই বেছি বনোৱা নাই, তিনিটা নেমু, সৰু বৰ ডাঙৰো নহয় নেমুকেইটা, কিন্তু ধুনীয়া ৰস হৈছে। ভালদৰে ধুই পখালি পানীটো শুকুৱাই পানীটো ভালকৈ মচি ল'ব আৰু কাটি কুটি ল'লোঁ। এয়া তিনিটাই কমকৈ বনাইছোঁ। তাৰপৰা ইয়াতে হালধি নিমখ সানি মই থৈ দিলোঁ অলপমান সময়। যদি আপোনালোকে যে লাহে লাহে খাওঁ তেতিয়া লগালগ বনাব পাৰে, সানি কি অকণমান সময় ৰ'দত দিলেই হৈ যায়। কিন্তু মই আৰু সোনকালে খাব লাগে কাৰণে মই অকণমান নিমখ হালধি সানি মই থৈ দিলোঁ কেইঘণ্টামান। তাৰপিছত আটাইখিনি উলিয়াই মই ৰ'দত দি দিলোঁ, ৰ'দত দিওঁগৈ এখন থালত। ৰ'দত দিলোঁ মানে দুঘণ্টামান, যি ৰ'দ দুঘণ্টাতে এয়া এনেকুৱা হৈ গ'ল, বেছি সময় দিলে আকৌ টান হৈ যাব। এতিয়া এইখিনি বনাই পেলাম। এটা বাটিত মই তেল ল'লোঁ, মিঠাতেল, মিঠাতেলখিনি ৰ'দত দি দিছিলোঁ, গৰমেই হৈ গ'ল মিঠাতেলখিনি। এতিয়া মই কাজি টেঙাখিনি বাকি দিলোঁ। আটাইখিনি ইয়াতে বাকি, বহুতে কেৰাহীত গৰম কৰিও বনায়, সেইটো আপোনালোকে বনাব পাৰে, কিন্তু মই ৰ'দতহে গৰম। ভালদৰে মিক্স কৰি তেলখিনি অকণমান নিমখ দিওঁ, কাৰণ আচাৰত নিমখ লাগে। জলকীয়া আপোনালোকৰ জোখমতে দিব, মই দুচামুচ দিলোঁ। তাৰপৰা মছলা, মছলাখিনি মই লিখি দিছোঁ, আপোনালোকে চাই ল'ব, আন্দাজ মতে দি ল'ব লিখি। তাৰপিছত এইখিনি ভালদৰে ভাজি খুন্দি ল'লোঁ, আধা ঘণ্টা কৰি ল'লোঁ, সম্পূৰ্ণ গুড়ি হ'লে বেয়া লাগে, আধা ঘণ্টা কৰি ইয়াতে দি দিলোঁ। ভালদৰে মিক্স কৰি পেলালোঁ, মিক্স কৰি ইয়াতে অকণমান ভিনেগাৰ দিব পাৰে আপোনালোকে দিবলৈ, কিন্তু নেমু টেঙা নিজেই ভিনেগাৰ। তাৰপিছত মই ৰ'দত অকণমান সময় দি দিলোঁ, পানী চানি লাগিব পাৰে, তাৰপিছত বটলত ভৰাই দিলোঁ। বিশেষ একো নাই, একেবাৰে সহজ, কিন্তু খাবলৈ বহুত টেষ্টি লাগে এই নেমু টেঙা আচাৰ। গতিকে আপোনালোকে বনাব, খাব আৰু মোলৈ কমেণ্ট দিব।